অসমত আমি বহুত দিনৰ পৰা আমি বিভিন্ন সভাত ঘোষণা কৰি আছিলোঁ যে 40 লাখ লোকক আমি নতুনকৈ ৰেচন কাৰ্ড দিম। 40 লাখ লোক যদি আমি ৰেচন কাৰ্ড দিওঁ তেতিয়া পৰিয়াল 10 লাখ হ'ব আৰু এই 10 লাখ পৰিয়ালক আমি ৰেচন কাৰ্ড বিতৰণৰ বাবেও আমি ডিচেম্বৰ মাহটো ধৰি লৈছোঁ যে ডিচেম্বৰত আমি সমষ্টি পৰ্যায়ত একোখন মিটিং পাতি এই গোটেই ৰাইজক আমি ৰেচন কাৰ্ডখিনি দিয়াৰ ব্যৱস্থা কৰিম। আৰু এইবাৰ আপোনালোকে জানে যে ৰেচন কাৰ্ডৰ লগত 5 লাখ টকাৰ বিনামূলীয়া স্বাস্থ্য সেৱাও তেওঁলোকে লাভ কৰিব পাৰিব। এফালে ৰেচন পাব, চাউল পাব, এফালে তেওঁলোকে আমাৰ বিনামূলীয়া স্বাস্থ্য সেৱা পাব। অসম চৰকাৰে এটা প্ৰচেষ্টা কৰি আছে যে ৰাইজৰ ৰাজ্যখনৰ চাহ বাগিচাসমূহকো উৎসাহিত কৰাৰ কাৰণে আমি 1 কেজিকৈ চাহপাত 50% প্ৰাইজত ৰেচন কাৰ্ডৰ জৰিয়তে দিব পাৰোঁ নেকি মানুহক। চাউলটোতো বিনামূলীয়া পায়, 5 লাখ টকাৰ ৰেচন কাৰ্ডো পালে, এতিয়া বজাৰত চাহপাত 1 কেজি কিনিলে 200 টকা লাগে, এতিয়া বা 300 টকা লাগে, খুব সম্ভৱ মুখটো কমতে 400 মান 1 কেজি কিমান 400 মান অলপ ডিফাৰেঞ্চ থাকে, মানে 400 মান 450, 450, 450 এনেকুৱা হয়। এতিয়া আমি চেষ্টা কৰি আছোঁ যে আমাৰ ফেয়াৰ প্ৰাইচ শ্বপত আমি 100 টকা বা 150 টকা কেজিত আমি 1 কেজি চাহপাত দিব পাৰোঁ নেকি। ইয়াৰো এটা ছেকেণ্ড, ৰেচন কাৰ্ডসমূহৰ দ্বাৰা যাতে দৰিদ্ৰ মানুহে যাতে উপকৃত হ'ব পাৰে, চাউল পালে, আমাৰ মেডিকেল ইঞ্চুৰেঞ্চ পালে, লাহে লাহে ৰেচন কাৰ্ড থকা পৰিয়ালবিলাকলৈকে আমি অলপ 50% প্ৰাইচত আমি 1 কেজি চাহপাত দিয়াৰো এনেকুৱা অলপ চেষ্টা কৰি আছোঁ। এই বছৰ নহ'ব, অহা বছৰলৈকে আমি তাৰ অসমৰ টি কোম্পানীসমূহক মাতি আনি আমি আলোচনা কৰিছোঁ যে তেওঁলোকে আমাক দিব পাৰিব নেকি, তেওঁলোকৰ প্ৰত্যুত্তৰ পালে এই ক্ষেত্ৰত আমি ব্যৱস্থা ল'ব পাৰিম। ৰেচন কাৰ্ড এতিয়া গোটেই মিলি 62 লাখ হ'ব, কিন্তু নতুনকৈ আমাৰ যিহেতু 50 লাখ অলৰেডি মানুহে পাই আছে, 50 লাখ ফেমিলিয়ে, 10 লাখ ফেমিলিক আমি নতুনকৈ দিম। আৰু গাঁৱত এতিয়া ৰেচন কাৰ্ড লোৱা মানুহ নাই, প্ৰায় গোটেই কাভাৰ হৈ গৈছে, মানে যিমানৰ নাই আৰু চবেই লৈছে। আৰু এতিয়া মিডল ক্লাছেও ল'ব পাৰে, আমি 4 লাখলৈকে কৰি দিছোঁ, 40,000 টকা মাহত উপাৰ্জন থকাসকলেও ল'ব পাৰে, আগতে এইটো 2 লাখ আছিলে। চ' এতিয়া আমি লোৱাৰ মিডল ক্লাছ শ্ৰেণীটোকো ৰেচন কাৰ্ডৰ আউটাৰ ভিতৰত লৈ আহিছোঁ। আগতে আছিলে যে এনুৱেল ইনকাম 2 লাখ হ'ব লাগিব, 20,000, এতিয়া আমি 40 লাখ কৰি দিলোঁ। সেইকাৰণে লোৱাৰ মিডল ক্লাছ মানুহখিনিও এইবাৰ বা এটা মিডল ক্লাছ পৰ্যায়লৈকে মানুহ 4,40,000, মানে অলপমান 12 দি হৰণ কৰিলে অকণমান 38,000 মান হ'ব আৰু পাৰ মান। গতিকে মোটামুটি সকলোৱে এটা ৰেচন কাৰ্ড পাব পৰা পৰ্যায়লৈকে গৈছে। আগতে কোনটো দিনা পাই কোনো ঠিক নাছিল, সেইকাৰণে ৰেচনৰ দোকানীবিলাকে কি কৰে, বস্তুটো ঠেলি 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 মাহৰ শেষলৈকে লৈ যায়, 28-29 তাৰিখলৈকে লৈ যায়, লৈ পেলাই 2 তাৰিখে দি দিয়ে, তাৰমানে মাজৰ এটামান নোহোৱা কৰি দিয়ে। আৰু সেইটো তেওঁলোকে বৰ ছিষ্টেমেটিকেলি কৰে, জানুৱাৰীত তেওঁলোকে 7 তাৰিখলৈকে ঠেলে, ফেব্ৰুৱাৰী 10লৈকে ঠেলে, মাৰ্চত 13লৈকে ঠেলে, এপ্ৰিলত 16লৈকে ঠেলে, এনেকৈ তেওঁলোকে বছৰটো ঠেলি ঠেলি 6 মাহ হোৱাৰ লগে লগে এটা দিন তেওঁলোকে মাহৰ লাষ্টলৈকে লৈ যায়। লোৱাৰ লগে লগে মানুহে ভাবে 28 তাৰিখে পোৱা বস্তু 1 তাৰিখে পালোঁ, মানুহে হিচাপ কৰি নাথাকে যে 12 মাহ পালোঁ নে নাই। এভাৰেজ আমাৰ গাঁৱত 2 মাহৰ ৰেচন কাৰ্ডৰ চাউল বহু সময়ত তেওঁলোকে বিক্ৰী কৰি দিয়ে আৰু আমি ধৰি থাকোঁ। সেইকাৰণে এইবাৰ আমি ঠিক কৰিছোঁ যে ৰেচনৰ চাউলটো 10-16 নৱেম্বৰত দিব লাগিব আৰু 16 তাৰিখে DC আমাক ৰিপৰ্ট দিব লাগিব যে সকলো বিতৰণ হৈ গ'ল। চ' এইটোক আমি নাম দিছোঁ অন্ন সেৱা সপ্তাহ। এই মাহত আমি পাইলট আৰম্ভ কৰিম, জানুৱাৰীৰ পৰা ইয়াক আমি ষ্ট্ৰিক্টলি ইমপ্লিমেণ্ট কৰিম যে 10-16 তাৰিখে ৰেচন পাব লাগিব, 16 তাৰিখৰ পিছত আৰু ৰেচন নহ'ব,
আৰু দহৰ আগতো নহব নিৰ্দিষ্ট দিনত হব যাতে মানুহে সোতৰ তাৰিখ হলে আমাক কমপ্লেইন দিয়ে যে মই ৰেচন নাপালোঁ বুলি সো এই এটা নতুন আমি প্ৰয়োগ এটা কৰিব খুজিছোঁ মই ভাবোঁ যে সেই প্ৰয়োগটো আমি কৰিব পাৰিলে আমাৰ বহুখিনি যিটো অভিযোগ আছিল ৰেচনৰ ওপৰত সেইখিনি আমাৰ নোহোৱা হৈ যাব